নমস্কাৰ বন্ধুসকল ৱেলকাম জনাইছোঁ নিকিজ ব্লগলৈ আজি আপোনালোকৰ ওচৰত আন এটা ভিডিঅ' লৈ আহিছোঁ ভিডিঅ'টো খুবেই ধুনীয়া হয় শেষলৈ চাবলৈ নাপাহৰিব তো ভিডিঅ'টো আগবঢ়াই লৈ যাওঁ এইটো হৈছে আমি স্কুবা ডাইভিং কৰিবৰ কাৰণে আহিছোঁ তো স্কুবা ডাইভিং কৰাৰ আগতে অলপ সময় আগতে মানুহ এজনে প্ৰথমত কেনেকৈ সাগৰৰ তলত থাকে সেইটো শিকায় আৰু মোৰ হাজবেণ্ড প্ৰথমে সাগৰৰ তলত গৈছে সেয়া দেখিছে তেখেতক অলপমান ভিডিঅ' কৰিছোঁ আৰু এয়া দেখিছে এইবোৰ কৰেল হয় সৰু সৰু মাছ হয় আৰু মই অকণমান দেৰিকৈ ওলাম লাহেকৈ কাৰণ মোৰ অকণমান সময় লাগিছে মই কেতিয়াও পানীৰ তলত যোৱা নাই কিন্তু মোৰ যিজন গাইড হয় তেখেতে মোক বহুত মানে কেনেকৈ কি কৰিব লাগে বহুত সময় শিকালে তাৰপিছত মই গৈ পেলাই মানে ক'লোঁ যে হাঁ মই কৰিব পাৰিম প্ৰথমতেতো মই পানীৰ তলত যোৱা অলপমান প্ৰেক্টিচ কৰিছোঁ এয়া প্ৰথমতে মই প্ৰেক্টিচ কৰিছোঁ দেখিছে মই অলপ সময় আছোঁ আৰু থাকিব পৰা নাই তো মই চব আঁতৰাই দিলোঁ এয়া আৰু এবাৰ তেখেতে ক'লে যে আপুনি আৰু এবাৰ ট্ৰাই কৰক তো তেখেতে সুধি আছে যে মই কৰিব পাৰিছোঁনে মই যাব পাৰিমনে যেতিয়া যাব পাৰিম বুলি ক'ম তেতিয়াহে তেখেতে মোক তললৈ লৈ যাব আৰু এয়া দেখিছে তেখেতে ধুনীয়াকৈ মোক ধৰি আছে যাতে মই মানে হেৰি মানে ক'তো মানে হেৰি হৈ নাযাওঁ এৰা নাখাওঁ হাঁ মই এতিয়া তেখেতক কৈছোঁ ঠিক আছে হ'ব মই যাব পাৰিম আৰু এতিয়া তেখেতে মোক পানীৰ তললৈকে গভীৰলৈকে লৈ যাব এয়া দেখিছে মই লাহে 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 পানীৰ তললৈ গৈ আছোঁ এয়া মই পানীৰ তললৈকে গৈ আছোঁ আৰু মই জীৱনত কেতিয়াও পানীৰ তলত এনেকৈ যোৱা নাই বা সাঁতুৰিও পোৱা নাই মই পানীক খুবেই ভয় কৰিছিলোঁ কিন্তু যিজন মানে মোৰ গাইড হয় তেখেতে মোৰ পানীৰ ভয়টো মোক আঁতৰাই দিলে আৰু মই সদায় ভয় কৰিছিলোঁ যে কাণত পানী সোমাব তেখেতে মোক কৈছে এটা কথা যে কাণ ভগৱানে আমাক ৱাটাৰপ্ৰুফ কৰি পঠিয়াইছে তো তাৰপিছৰ পৰা মই কেতিয়াও আৰু ভয় কৰা নাই যে মানে পানীৰ তলত মোৰ কাণখনত পানী সোমাব বা কিবা হ'ব এইটো মই ভয় কৰা নাই আৰু দেখিছে এয়া সাগৰৰ তলৰ ধুনীয়া দৃশ্য একদমেই মানে কি ক'ম আৰু নিজ চকুৰে চাই আছোঁ একদম ওচৰৰ পৰা খুবেই ভাল লাগিছে তাৰপিছত আমাৰ হৈ গ'ল স্কুবা ডাইভিং আমি আহিছোঁ ইয়াৰ কালাপাথাৰ ব্ৰিজলৈ এয়া দেখিছে মোৰ হাজবেণ্ড মোৰ মা বাবু মই গোটেইকেইটা আহি গ'লোঁ এতিয়া আমি ইয়াতে এনজয় কৰাৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ ইহঁত তিনিওটা কিন্তু খুব এনজয় কৰি আছে লগতে ময়ো কম নহয় ময়ো বহুত গা চা ধুই লৈছোঁ ইয়াতে পানীত বহুত টাইম আছোঁ সাগৰৰ পানী ইমানে মানে যেতিয়া ঢৌ আহে নহয় একদম পাৰলৈ একদম উঠাই লৈ যায় পুৰা বহুত ভাল লাগে সাগৰৰ পানীত থাকি পেলাই দেখিছে ইহঁত দুটা বাপ বেটা দুইটা একদম এনজয় কৰি বহু মানে কি ক'ম আৰু দুইটা বহুতে এনজয় কৰি আছে মা মোৰ শাহু মা কিন্তু কম এনজয় কৰা নাই তেখেতেও খুব এনজয় কৰিছে আৰু এটা কথা কওঁ যে মোৰ শাহু মা কিন্তু মানে বহুত মানে চব বস্তুৱে তেখেতে বহুত ভালকৈ জানে যেনেকৈ সাঁতোৰা খানা বনোৱা যিমানখিনি যি হয় মোক তেখেতে শিকাইছে আৰু ইয়াত মোৰ মা সাঁতুৰিব জানে খুবেই ভাল লাগে সেইকাৰণে আৰু ইয়াত মই সাগৰৰ দৃশ্যবোৰ লৈ থকা সময়ত দেখিছে সাগৰৰ দৃশ্যবোৰ ভালদৰে লৈ আছোঁ ইয়াত চাওক নীলা নীলা পানী ইমানে ভাল লাগে ওচৰৰ পৰা চাবলৈ ইয়াত দেখিছে মই লাহে লাহে আকৌ সাগৰৰ ফালে গৈ আছোঁ গা চা ধুইছোঁ কিন্তু মই সাগৰত একদম পূৰা এনজয় কৰি লৈছোঁ মই সাগৰত গা ধুই ধুই লাষ্টত ভাগৰি গৈছোঁ মই এয়া দেখিছে সাগৰৰ পাৰৰ দৃশ্য ইয়াতে মানুহবোৰ এনেকৈ থাকে ইয়াতে বহা জেগাও আছে
মানুহবোৰ বহি আছে আৰু মানুহবোৰৰ লগত ভালদৰে কথা বতৰাও পাতে, ইজনে সিজনৰ লগত অচিনাকি হ'লেও ভালদৰে কথা বতৰা পাতে। আৰু আমাৰ সাগৰত গা ধোৱা হোৱাৰ পিছত এয়া আমি খাবলৈ আহিছোঁ, খাবলৈ অহা দৃশ্য বৰ্তমান নাই। তো আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। নেক্সট ভিডিঅ' চাবলৈ মোৰ ভিডিঅ' মোৰ মানে পেজটো ফ'ল' কৰিব, লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, ইউটিউব চেনেলো আছে। ধন্যবাদ, নমস্কাৰ।